1764 vacant posts to dine fill up khalamo sirukhai bibhag জিলাত প্রায় 52খন বিদ্যালয়, চিৰাং জিলাত 32খন, আৰু এই বাক্সা জিলাত 47খন, আৰু ওদালগুৰি জিলাত 50খনতকৈ অধিক বিদ্যালয়ৰ এই সামিলকৰণ প্ৰক্ৰিয়াৰে এতিয়া নিশেষ হ'বলৈ গৈ আছে। ইয়াত দেখা গৈছে যে অসম চৰকাৰে মিনিমাম স্কুল আৰু মেক্সিমাম টিচাৰ এই চিন্তা চৰ্চাৰে আজি যিসকল চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম সেই বিদ্যালয়বোৰক অন্য এখন বিদ্যালয়ৰ লগত চামিল কৰিবলৈ কাৰণে গৈ আছে। আৰু এই প্ৰক্ৰিয়াৰ জৰিয়তে এই বছৰতে 2441খন বিদ্যালয়ত চামিলকৰণ কৰিছে। তো এই ধৰণে চৰকাৰী বিদ্যালয়বোৰৰ যদি সংখ্যা কমি গৈ থাকে, তো অসমত অসমীয়া বড়োকে আদি কৰি মাধ্যমিক ভাষাৰ বিদ্যালয়বোৰ এটা সময়ত সংকটত উপনীত হ'ব লাগিব। আমি বড়ো সাহিত্য সভাই বড়ো মাধ্যমৰ শিক্ষকসকলৰ লগতে BTC-ৰ শিক্ষা বিভাগক লগত লৈ আমি শিক্ষকসকলৰ লগত মত বিনিময় সভা অনুষ্ঠিত কৰিছোঁ। আৰু আমি এই সভাৰ জৰিয়তে শিক্ষক আৰু ৰাইজক অনুৰোধ কৰিছোঁ যাতে মাধ্যমিক ভাষাবোৰ জীয়াই ৰখাৰ কাৰণে সকলোৱে আগবাঢ়ি আহে।